অসমবাসী ৰাইজ নমস্কাৰ নমস্কাৰ মই ইংৰাজ আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা সুন্দৰ দিনৰ শুভাকামনালৈ বৰ্তমান আজি মোৰ সৈতে উপস্থিত আছে দুজন নৱপ্ৰজন্মৰ যুৱক বুলি কৈছোঁ আৰু মোৰ সৈতে আছে প্ৰথমে আপোনালোকক ইংৰাজ অসমীয়া ইউটিউব চেনেলটোত আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ মোৰ সৈতে আছে যাদুকৰ কুমাৰ প্ৰাঞ্জল আৰু এইফালে আছে মোৰ সৈতে ছ'নি টিভি এণ্টাৰটেইনমেণ্ট যিটো এটা শ্ব' হৈছিলে সেই শ্ব'টোত তেওঁ অংশগ্ৰহণ কৰিছিলে আৰু তেওঁ উইনাৰো হৈছিলে আৰু মোৰ সৈতে আছে যাদুকৰ ধন নমস্কাৰ আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ কিয়নো আপোনাৰ চেনেলত আমাক এনেদৰে মেজিকত যাদু প্ৰদৰ্শনৰ কাৰণে এটা স্ক'প দিয়াৰ বাবে কিয়নো আমি সকলোৱে গৌৰৱ কৰোঁ নহয় জানো কামাখ্যা কামাখ্যাৰ দেশ যাদু দেশ অসম কিন্তু এইখন অসমত যাদু প্ৰায় লুপ্ত প্ৰায় অৱস্থাত কিন্তু আপোনাক পুনৰ ধন্যবাদ জনাইছোঁ এইকাৰণে যে লুপ্তপ্ৰায় কলা এটা আপুনি আকৌ বুটলি অনাৰ এক প্ৰয়াস কৰিছে বা আমাৰ নিচিনা একোজন একোজন যাদুকে আৰু শেহতীয়াকৈ হ'লো ৰঙালী বিহুৰ বহুত বহুত জনালো হয় ধন্যবাদ জনালোঁ আজি মই প্ৰথমে প্ৰাঞ্জল দা কাষলৈ আহিছোঁ কি দেখুৱাব অসমবাসী ৰাইজক আপোনাৰ প্ৰথম যাদু চ'নি টিভি ৰিয়েলিটি শ্ব' সমগ্ৰ অসমবাসীয়ে আপোনাৰ সেই সুন্দৰ অনুষ্ঠানটো উপভোগ কৰিছিলে হয় অলপ আগলৈকে ঘূৰি যাব লাগিব তা তার রিয়েলিটি শো মই আসলে promot করিছিল হয় সনি টিভিতে entertainment কেলে পুছবি করে গড় যেটো শো আছে তার জার্জ রূপে আছেলে আমার সকলো আছে নাকি সকলো মড়মড় ফারাখান হয় আর ও অনুমানিক জানো হয় শো তো তেহ সকলৰ মোবাইল খাইছিল মই মোবাইলটো খাইছিল হয় তার বাবে মুক্ত সনি টিভিৰ पुरा এই শো তোৰ पुरा মোবাইল মোবাইল নামৰূপে নামকৰণ কৰিছিলে তাৰ পৰা মোবাইল নাম কিতাপ লৈ আহি মই যথেষ্ট কাম কৰিলোঁ বাৰু যাওঁ মই আজি আপোনালোকৰ আগত মোবাইল খাই দেখুৱাব নোৱাৰো বিশেষ এগ্ৰিমেণ্ট মানে স্বাক্ষৰ থকা বাবে চুক্তিবদ্ধ হৈ থকা বাবে কোনো মানে চেল মিডিয়াত কৰিব নোৱাৰোঁ অন্য কিছু যাদু দেখুৱাম আৰু প্ৰথমতে কৈছিলোঁ মই পুনৰ আকৌ কৈছোঁ শেহতীয়াকৈ সকলো অসমবাসীকেই নৱবৰ্ষ অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালীৰ লগ জনালোঁ হয় ধন্যবাদ আৰু এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিছোঁ আমাৰ এখন ভ্ৰাম্যমান মেজিক থিয়েটাৰ আছে গাৰ্থী মেজিক আপোনালোকৰ পদূলিয়ে পদূলিয়ে সমগ্ৰ অসমৰ অসমবাসীত পদূলি পদূলি আমি ওলাই যাওঁ

পুনৰ আপোনাক ৰঙালী লোকজনৰ লগতে তেওঁলোকৰ কুমাৰ প্ৰাঞ্জলৰ মোৰ তৰফৰ পৰা লগত গায়ত্ৰী মাজিক থিয়েটাৰ এড কৰি কিনে আপোনাৰ এখন গামোচাৰে মই বিহুৱান আৰু পলম নকৰোঁ তেতিয়াহ'লে বহু কথা পাতিলোঁ কথা পাতিছিলোঁ নহয় জানো ছলিফিত যিহেতু মোবাইল খাইছিলোঁ আজি মোবাইল নাখাওঁ তাক অন্য কিছু কিবা এটা লৈ আহিছোঁ আপোনালোকক আচলতে এইখন এই কাৰণে লোৱা গ'ল যে ইয়াতে যাতে কোনো নাভাবে যে কিবা মেকিং থকা বুলি একেবাৰে সাধাৰণ গামোচাখন মেৰাই লৈছোঁ এইকাৰণে যাতে ভাঙি দিলে একো নহয় এইখিনিতে ক'ব বিচাৰিছোঁ সমগ্ৰ অসমবাসীৰ সৰু সৰু কণ কণ ভাইটি ভণ্টীসকলক এইটো যাতে কোনেও ঘৰত ট্ৰাই নকৰে বহু অভিজ্ঞতাৰ অন্তত বহু প্ৰেক্টিছৰ মূৰত আজি এইখিনি পাইছোঁহি আপোনালোকৰ আশীৰ্বাদ মৰ্মে অতি ভয়ানক লাজ খাব ওলাইছোঁ আপোনালোক সকলোৰে আশীৰ্বাদ লগতে আপোনালোকৰ মৰম লগত লৈ গছটো ভাঙি লৈছোঁ আৰু ইয়াতে কিছু বুঢ়া কৰি মানে ভাঙি কিনে ইয়াত হেৰি হৈছে সেইকাৰণে মই তাৰমানে মেৰিয়াই লৈছিলোঁ আপোনালোকে দেখিছে খাব নেকি একেলগে খাওঁ আমাৰ যাদুবোৰৰ অতি প্ৰিয় খাদ্য মূল্য বৃদ্ধিয়ে আমাক সোঙা পৰিছে তাৰ বাবে আমি এনেকুৱা পৰিস্থিতি হৈছে এটা মেজিকৰ মাজেৰে এটা সুন্দৰ মেছেজ আপোনালোকক দিব বিচাৰিছোঁ মূল্যবৃদ্ধি ৰোধ কৰক আৰু এইবিলাক হোৱাৰ পৰা দূৰত থাকক মই খাব লৈছোঁ পুনৰ কৈছোঁ কোনেও যাতে ঘৰত ট্ৰাই নকৰে গোটেইখিনি খাই দিম ন অকণমান খাই দিম গোটেইখিনি নালাগে জাষ্ট অকণমান আজি আপোনালোকক দেখুৱাইছোঁ হ'ব হ'ব আৰু নালাগে এয়া আছিল আপোনালোকৰ মৰম আশীৰ্বাদত কৰা এটা মোৰ ৰিয়েলিটি শ্ব' ৰিয়েলিটি ক'লা বুলি ক'লেও ঠিক ভুল নহয় পুনৰ কৈছোঁ কোনো যাতে ঘৰত ট্ৰাই নকৰে কাৰণ বহুত ভয়ানক বহুত ট্ৰেঞ্জাৰ হয় প্লাছ ব্লেড অতি ঠিক নহয় আমি সকলোৱে যে নহয় জানো এতিয়া কোনো যাতে ট্ৰাই নকৰে এয়া আৰু আপোনালোকে মৰম পালে নিশ্চয় এয়া নহয় আৰু কিবা কিবি ভক্ষণ কৰিবলৈ সক্ষম হ'ম মই এটা মায়ঙৰ যাদু এটা দেখাওঁ

ৰঙা এখন ৰুমাল আছে আৰু ৰুমালখনৰ মন কৰি চাই চাই থাকিবা ত' মই ৰুমালখন এনেকৈ মই হাতৰ মুঠিত ল'ম এনেকৈ চাই থাকিবা মই তিনিবাৰ দুবাৰ এনেকৈ টানি দিম ৰুমালখন একদম মন যোগেৰে চাই থাকিবা এনেকৈ দিলোঁ দিলোঁ এতিয়া মই ৰুমালখন মুঠিৰ ভিতৰত সোমাই দিম ঠিক আছে সোমাই দিলোঁ এতিয়া মই ইয়াত মেজিক কৰিম মানে কি মন্ত্ৰ কৰিম এতিয়া আমি ইয়াৰ ওপৰত মোৰ লগত তুমি ফু তুমি ক'ব নালাগে বাৰু এতিয়া আমি চাম কি আছে ইয়াত মুঠিটোত মই খুলিম এতিয়া মুঠিটো এক দুই তিনি চাৰি নাই একো গাই এতিয়া মই আকৌ এক দুই তিনি ফু এটা মাৰিম আকৌ মেজিক কৰিম আকৌ ইয়াৰ পৰা মুঠিৰ পৰাই আকৌ এইটো ওলাই আহিব

তুমিও চাই থাকিবা কি হ'ব পাৰে ইয়াৰ পৰা গতিকে মই কাগজখন এনেকুৱাকৈ লৈছোঁ আৰু মোৰ লগত মেচ এটা আছে আজি লগাই দিলো কাগজটো হয় এতিয়া কাগজটো গটে পুৰি যাব লাগিব ছাই হৈ যাব লাগিব মানে হয় এতিয়া এই কাগজৰ টুকুৰা ছাইৰে মই এটা অলপ মেজিক কৰি তেতিয়া যে কৈছিলো হয় কি কৈছিলো এটা মেজিক কৈছিলো নহয় জাদু এটা হয় আব্ৰা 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 কি দাব্ৰা গিলি গিলি সু গিলি গিলি চু চু তেতিয়াহ'লে আমাৰ বস্তুটো কি হয় মেজিকত এতিয়াতো যাদুটো আপুনিয়ে মাৰিলে কথা যাদুকৰ লগত ইনক্লুড হৈ যাওক আপুনিও এজন যাদুকৰ হৈ যাওক আপুনিও এনেকৈ ইনকাম কৰিব গতিকে

নোৱাৰিম আৰু উলিয়াব পাৰিম এক লাখ পাৰিম কিন্তু এক লাখ ওলালে কি হ'ব মই দহ বছৰ আৰু এই মেজিকটো মই দেখুৱাবলৈ নোৱাৰিম বেলেগক অসমবাসীক কি দেখুৱাম অসমবাসীয়ে চাই থাকে তোমাকে আজি এটা দেখুৱাম স্পেচিয়েলি তুমি আহিলা আকৌ হঠাতে আহি ওলালা একো অনা নহ'ল ঘৰত আছিল চাৰিটা আছে

আমি সৰুতে সাধু শুনিছিলোঁ এটা তিলৰ সাত বাইকে খাব পাৰে গাঁৱত আমি শুনিছিলোঁ আজিকালি আচলতে ল'ৰা ছোৱালীয়ে হয়তো সেনেকুৱা সাধু পোৱাই নাই এটা তিলৰ সাত বাইকে খাব পাৰে কেনেকৈ খায় এটা পল আমি মানুহ বহুত কেইজন আচলতে পল আছোঁ কেমেৰাত আমাক তিনিজন দেখিছে কেমেৰাৰ বেকতো আচলতে মানুহ আছে তেওঁলোকৰ যি আমাক কৰি আছে যি আমাৰ সকলোকে সকলো সম্ভৱ হয় অসম্ভৱো সম্ভৱ হয় যাদুত গতিকে আজি আপুনি বা এই পৰিৱেশটো যাদুৰ মাজত সোমাই আছে এখন মায়াবি পৃ সোমাই আছে এইখন পৃথিৱীত সকলোৱে সম্ভৱ

কি ক'ব যাদু কব নে ঈশ্বৰীক শক্তি কব আপোনাৰ যাদু কব নে এইটো কি ক'ব মই অকমান আগতে কৈছিলো দঙুলিৰ সম্ভৱ হয় জানো

এতিয়া বহি আছে কালাৰটো কিন্তু মাজে নহয় জানো একদম এতিয়া যদি ইয়াৰ পৰা বাঘ হৈ ওলাই যায়

যেতিয়া মায়াঙত কোনোবা মানুহ যায় কয় গৰু বনাই থয় ছাগলী বনাই থয় এই আৰু ৰহস্যটো সেই ৰহস্যটোৱে যে কৰিছোঁ আপোনাৰ কালাৰটো মেচ কৰি আছে যদি ৰহস্যটো আপুনি নিজৰ জাতি ল'লে প্ৰেক্টিকেলি ল'লে যদি আপুনি অন্য ৰূপলৈ ওলাই যায় কালাৰটো হৈ আছে কিন্তু ৰহস্যটো ওলাই যাব এতিয়া প্ৰাঞ্জল কিবা ক'ব ৰহস্যটো মানে এনেকুৱা যেতিয়া আমাৰ ঋষিমুনি যিবিলাক আছিলে হাঁহত যিবিলাক আমাৰ আমাৰ মহাঘৰ তাৰ আগত আগতে সত্য যুগ আছিলে হয়নে হয় আগতে মই যদি কিবা খং উঠে তুমি যদি কিবা কৈ আছা মই খং উঠিলে কি কৰিম তোমাক সাৱ দি দিওঁ হয় তুমি লগে লগে এই এই মুহূৰ্ততে তুমি চেঞ্জ মই যদি কওঁ তুমি বাঘ হৈ যোৱা হয় তুমি বাঘ হৈ বাঘ হৈ গৈছিলে সেই সময়ত সত্যৰ যুগ আছিলে লগে লগে ইমিডিয়েটলি হৈ গৈছিলে কিন্তু তাৰ যেতিয়া আমাৰ দিনবোৰ যাব ধৰিলে পৰিৱৰ্তন হৈ আহিলে

গতিকে ছাইন্সে এই বস্তুটো মানে ৰিচাৰ্ছ কৰিলে কেনেকৈ কৰিব পাৰি এইটো বস্তুটো কিন্তু ছেইম বস্তুৱে ছাইন্সে লৈ আহিলে ছাইন্সেও এই একেধৰণেৰে এতিয়া কৰিব পাৰি যেনেকুৱা আমি এতিয়া যাদুঘৰসকলে এতিয়া যে পইচাটো ওলালোঁ যে কাগজটো পৰি দিলোঁ তাক পিহি দিলোঁ পইচা হৈ গ'ল এই সম সেই বস্তুটো কিন্তু আগতে ঋষিমণিসকলেও দেখাইছিলে এই বস্তুটো যেনেকুৱা মোৰ হাতৰ ৰুমাল এখন আছিলে এনেকৈ ভৰাই দিলোঁ নোহোৱা হৈ গ'ল হাততে

ইয়াৰ ৰহস্য বুলি একচুৱেলি একো নাই এইটো ইয়াতো কোনো যাদু নহয় আচলতে এইটো প্ৰেক্টিচ বা বহুত বছৰৰ অভিজ্ঞতাৰ অন্তত প্ৰেক্টিচৰ অন্তত অসমবাসী ৰাইজ লগতে সকলোৰে মৰমত এইখিনিলৈকে পাইছোঁ পুনৰ কৈছো কোনো ট্ৰাই নকৰে যাদু লাগি আছে ওৰত নাহে লাৰি চাব বিচাৰে তেনেকুৱা হয় কিছুমান কিছুমান ঠাইতে কিছুমান ঠাই বিশেষ গতিকে এইটো ভয় খাব লগা একো নাই এইটো আমি মানুহক কাৰণে আমি এই বস্তুটো শিকিছোঁ কিন্তু আমি ইয়াত বেয়াই একো কৰিব নোৱাৰোঁ একচুৱেলি মানুহবোৰে তেনেকুৱা ভাবে তুমি যেনেকুৱা অলপ ভয় লাগিছে আমাৰ লগত থাকি সেনেকৈ আমাৰ আমাৰ লগত কেতিয়াবা এনেকুৱা ঘটনা বহুত ঘটে য'ত আমি অনুষ্ঠান কৰিব যাওঁ মানুহে আমাৰ দূৰৰ পৰা জুমি জুমি চাই মানে লাৰি চুই চাব বিচাৰে এনেকুৱাও মানে ঠাই বিশেষে এনেকুৱা ঘটনা ঘটিছে এইটো আচলতে একো নাই এইটো আমাৰ আমি যিটো কৰি আছোঁ বৰ্তমান আমি যিটো শিকিছোঁ

বৰ্তমান যিকোনো সাংস্কৃতিক অনুষ্ঠানতে নহওক কিয় আমি দেখা পাওঁ এজন গায়ক মাতে এজন ডান্সাৰ মাতে বিহুৰূপ মাতে বেলেগ বেলেগ মাতে কিন্তু এজন যাদুগৰু যাদু এটা কলা যায় কিন্তু যাদুগোৰক নামতে চাগে সেই কলা যাদুটো মাইণ্ডত সোমাই থকা কলা যাদুটো কিনে হোৱাইট যাদুত আহিব লাগে আহি হোৱাইট মেজিকত আহিব লাগে আৰু আমি হোৱাইট মেজিকে কৰা এইটো কোনো মন্ত্ৰ নহয় আজি

অসমবাসী ৰাইজ আজি অনুষ্ঠান ইয়াতে সমাপ্ত কৰিলোঁ অনাগত দিনত মই ইংৰাজী আকৌ আহিম সুন্দৰ সুন্দৰ অনুষ্ঠানবোৰ লৈ আহিবলৈ প্ৰয়াস কৰিম কিন্তু ইংৰাজীৰ যিটো চেনেল আছে সেইটো লাইক কমেণ্ট চেন ছাবস্ক্ৰাইব কৰিব নাপাহৰিব